নমস্কাৰ বন্ধুবান্ধৱীসকল অসম অইন এটা ভিডিঅ'লৈকে আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুবান্ধৱীসকল আজিৰ ভিডিঅ'টো হৈছে যে অসম ৰাইফেলছৰ যিটো পদ মুকলি হৈছে নতুনকৈ বিজ্ঞাপন, তো সেই বিষয়ে মই ভিডিঅ'টো বনাবলগীয়া হৈছে। তো ভিডিঅ'টো সম্পূৰ্ণ ভালদৰে চাব। বন্ধুবান্ধৱীসকল ইয়াৰে টোটাল পোষ্ট আছে 161 অৰ্থাৎ 161টামান পোষ্ট। তাৰে নেম অফ পোষ্ট হৈছে টেকনিকেল এণ্ড ট্ৰেডছমেন। তো এই দুটা পোষ্টৰ কাৰণে 161টামান পোষ্ট। এইটো লাষ্ট ডেট আপোনালোকৰ আবেদন কৰাৰ লাষ্ট ডেট 19 নৱেম্বৰত আপোনাৰ। তো বন্ধুবান্ধৱী তাৰে ভেকেঞ্চি ইয়াতে ষ্টেট ৱাইজ হিচাপে ভাগ কৰি দিছে। অন্ধ্ৰপ্ৰদেশৰ 8টা, অৰুণাচল প্ৰদেশৰ 6টা, আমাৰ অসমৰ আছে 8টা, বিহাৰৰ 15, তাৰপিছত ছত্তীশগড়ৰ 4টা, এইদৰে 161টা পোষ্ট ভাগ কৰি দিছে। তাৰ ভিতৰত এজ লিমিটটো আপোনালোকৰ বয়স দিছে ইয়াতে 18 পৰা 23 ইয়াৰ্ছৰ ভিতৰত হ'ব লাগিব। আৰু এজ ৰিলেক্সন পাই যাব ইয়াতে SCৰ কাৰণে 5 ইয়াৰ্ছ আৰু STৰ কাৰণে 5 ইয়াৰ্ছ এজ ৰিলেক্সন পাই যাব। তো বন্ধুবান্ধৱীসকল এই পদটো আবেদন কৰাৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকৰ পোষ্ট ৱাইজ হিচাপে এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে। এইটো এডভাৰ্টাইজমেণ্টত দিয়া আছে। তো বন্ধুবান্ধৱীসকল এইটো হৈছে পাৰ্চনেল এছিষ্টেণ্ট যিটো পোষ্ট 18 পৰা 25 ইয়াৰ্ছৰ, এইটো 10+2 অৰ্থাৎ হাই ছেকেণ্ডেৰী পাছ হ'ব লাগিব। ৰিলিজিয়ন টিচাৰ এইটো 18 পৰা 30 ইয়াৰ্ছৰ ভিতৰত হ'ব লাগিব। গ্ৰেজুৱেশ্যন মাধ্যমিক সংস্কৃত আৰু ভূষাণ হিন্দী। লাইনমেন ফিল্ডৰ কাৰণে 18 পৰা 23 ইয়াৰ্ছ বয়স হ'ব লাগিব আৰু ইয়াতে মেট্ৰিক পাছ লগতে ITI চাৰ্টিফিকেট থাকিব লাগিব। তাৰপিছত ৰিকভাৰী ভেহিকেল মেকানিকৰ কাৰণে 18 পৰা 25 ইয়াৰ্ছ বয়স হ'ব লাগিব। ইয়াতে কোৱালিফিকেশ্যন বিচাৰিছে মেট্ৰিক পাছ লগতে ITI চাৰ্টিফিকেট থাকিব লাগিব। এইদৰে আপোনালোকৰ ভেকেঞ্চি পোষ্ট ৱাইজ হিচাপে এইদৰে এডুকেশ্যন কোৱালিফিকেশ্যনটো ভাগ কৰি দিছে। আৰু বন্ধুবান্ধৱীসকল মই মোৰ ডেছক্ৰিপশ্যন লিংকটো দিছোঁ, তাৰ পৰা গৈ আপোনালোকে এডভাৰ্টাইজমেণ্টটো চাব পাৰে। বহুত ধৰণৰ পোষ্ট আছে ইয়াতে আৰু 161মান টোটাল পোষ্ট। তো আপোনালোকে আবেদন কৰিব পাৰে। এইটো এটা ভাল জব হয় বন্ধুবান্ধৱীসকল, হয়। তো অসম ৰাইফেলছে 161টা পোষ্ট নতুনকৈ পদ মুকলি হৈছে। তো আপোনালোকে আবেদন কৰিব পাৰে। তো বন্ধুবান্ধৱীসকল এই সৰু ভিডিঅ'টোলৈ আজি সমাপ্ত কৰিবলগীয়া হ'ব। তো যদি ভিডিঅ'টো ভাল লাগে লাইক আৰু নিজৰ বন্ধু বান্ধৱীক শ্বেয়াৰ কৰি দিব। তো আজিৰ ভিডিঅ'টো এইখিনিয়ে বন্ধুবান্ধৱীসকল, নেক্সটত আকৌ ভিডিঅ' লৈ আহিম।